কাজিৰঙাৰ এখন ব্যক্তিগত অতিথিশালাৰ ব্যতিক্ৰমী পদক্ষেপ। কাজিৰঙাৰ পহৰাত থকা বৰগছ নামৰ অতিথিশালাখনে বিহুৰ বতৰত পৰ্যটকক আপ্যায়ন কৰিছে অসমীয়া জলপানেৰে। চিৰা, দৈ, লাড়ু, পিঠা আদি থলুৱা খাদ্য সম্ভাৰেৰে দেশী বিদেশী পৰ্যটকৰ দৃষ্টি আকৰ্ষণ কৰিবলৈ প্ৰয়াস কৰিছে বৰগছ অতিথিশালাই। উল্লেখ্য যে সকলো পিঠা পনাৰ নামফলকৰ সৈতে সুন্দৰকৈ সজাই ৰখাৰ ব্যৱস্থা কৰা হৈছে বৰগছত, যাতে পৰ্যটকসকলেও জলপানৰ নাম পৰিচয় লাভ কৰিব পাৰে। কেৱল ইমানেই নহয়, বৰগছ অতিথিশালাৰ অধিকসংখ্যক কৰ্মচাৰীয়ে হাত বিহুৰ দিনকেইটাত পৰিধান কৰিছে অসমীয়া পৰম্পৰাগত সাজপাৰ। অতিথিশালাখনে অসমীয়া সংস্কৃতিক এইদৰে তুলি ধৰাৰ প্ৰয়াসৰ শলাগ লৈছে বহুতে। পূৰ্বেও এনেদৰে বিহুৰ বতৰত অতিথিশালাখনে ব্যতিক্ৰম পদক্ষেপ গ্ৰহণ কৰি দৃষ্টান্ত দাঙি ধৰিছে। গত বছৰৰ দৰে আমি এই বছৰো মানে অসমীয়া জলপানৰ ব্যৱস্থা কৰিছোঁ সকলো দেশ পৰ্যটকৰ গেষ্টৰ কাৰণে। আজি আমাৰ অন্যতম গেষ্ট পঞ্জাৱৰ মুখ্যমন্ত্ৰী আছে, তেওঁকো এই আহাৰে সম্বৰ্ধনা জনোৱা হৈছে। তেখেতে এইটো লৈ বহুত ভাল পাইছে। লগতে আমাৰ বিভিন্ন জেগাৰ পৰা, ভাৰতবৰ্ষৰ লগতে বিদেশৰ পৰাও বহুত গেষ্ট আছে, তেওঁলোকে এই থলুৱাৰ জলপান লৈ বহুত সুখী পাইছে। সেইটো সমান্তৰালকৈ যদি চোৱা যায়, জলপানখিনিৰ সৈতে ফলকসমূহ লগাই দিছে, নাম ফলকসমূহ ইয়াত লগোৱা হৈছে। এইটো এইকাৰণে লগোৱা হৈছে কাৰণ যিখিনি যিখিনি খাদ্য পোৱা যায় এইখিনি আমাৰ অকল অসমতে পোৱা যায়। তো এই থলুৱাখিনি জানিবৰ কাৰণে নামখিনি লগাই দিয়া হৈছে, লগতে তেওঁলোকক কেনেকৈ মানে খোৱা হয় সেইখিনিও তেওঁলোকক দেখাই দিয়া হৈছে। সেইকাৰণে আমাৰ ষ্টাফ লগতে এছিষ্টেণ্ট কৰিবৰ কাৰণে লগত ৰৈ আছে। পৰম্পৰাগত সাজ পোছাকত আদি আপোনালোক পৰ্যটকক আপ্যায়ন কৰিছে, এইটো বহুত ভাল লাগে। একচুৱেলি বহাগ বিহুত যিহেতু আমি ব্যস্ততাৰ অকণ ঘৰ যাব নাপাওঁ, এইখনো আমাৰ এখন ঘৰে হয়। তো ইয়াত মানে সম্বৰ্ধনা কৰি যথেষ্ট ভাল লাগে। লগতে আজি আমাৰ বৰগছলৈ যিমান গেষ্ট আহিব সকলোকে এইখিনি বিনামূলীয়াকৈ দিয়া হয়। একচুৱেলি